নমস্কাৰ সকলোকে আৰ্ট এণ্ড কালচাৰ অসমলৈ স্বাগতম জনাইছোঁ আৰু সকলোলৈ শাৰদীয় ৰাসোৎসৱৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। মই বৰ্তমান উপস্থিত আছোঁ শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ ৰাসোৎসৱৰ প্ৰাংগণত আৰু শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰই 2017 বৰ্ষৰ পৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিৰাজি কেলিগোপালৰ নাটকৰ আধাৰত সম্পূৰ্ণ বজ্ৰাৱলী ভাষাত শ্ৰী শ্ৰীকৃষ্ণ ৰাসোৎসৱ উদযাপন কৰি আহিছে। গতিকে অৰ্থাৎ কালিৰ পৰা 7-8-9 নৱেম্বৰ 2022 তাৰিখে এই শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ প্ৰাংগণত শ্ৰী শ্ৰীকৃষ্ণ ৰাসোৎসৱ উদযাপন কৰা হৈছে। গতিকে ইয়াত শ্ৰী শ্ৰীকৃষ্ণৰ যিসমূহ লীলা আছে ইয়াত সুন্দৰভাৱে তেওঁলোকে পৰিৱেশন কৰে আৰু ইয়াত যি আপোনাৰ প্ৰাংগণৰ কাষত যিটো পুখুৰী আছে তাতে শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসোৎসৱৰ লগত সংগতি থকা বকাসুৰ, অঘাসুৰ আৰু কৃষ্ণ আৰু ৰাধাৰ যি নৌকা বিহাৰ দৃশ্য সুন্দৰকৈ পৰিৱেশন কৰা হয়, দৰ্শকে আমোদ পায়। আৰু মই আজি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসোৎসৱত আমাৰ শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰত পৰিৱেশন কৰা দুটিমান আপোনালোকৰ দৃশ্য দেখাব বিচাৰিছোঁ। আৰু সকলোৱে এই ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু আহকচোন আমি এই দৃশ্যকেইটা উপভোগ কৰোঁ। Oh!
الله.